ওম নমশ্ৰী বাই জয়মাকালী নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীকল সৰ্বপ্ৰথমে মোৰ জ্ঞান জ্যোতি চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ভিডিঅ' সৈতে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি মই কোনো ধৰণৰ এনেকুৱা নেদেখুৱাওঁ আজি এটা মই বিশেষ আপোনালোকক মন্ত্ৰ এটা শিকোৱাম যোনটো মন্ত্ৰটো আপোনালোকক খুবেই প্ৰয়োজন হয় আমাৰ অসমীয়া সমাজত আছে তো আপোনালোকে জানে নজৰ লগা বান মৰা বা ভূত পেটৰ উপদৃষ্টি পৰা তো সেইবোৰৰ মানে ভাল কৰাৰ কাৰণে বা সেইবোৰ কেনেকৈ দূৰ কৰিব পাৰি আজি মই সেই এটা মন্ত্ৰ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ সেই মন্ত্ৰটো মই কৈ আছোঁ আপোনালোকক আপোনালোকে শুনিব কাটোৰি কাটৰি কাটুৰি ৰে কাটুৰি মূৰবোৰ কৰি মোৰ যিখন কথা মই সেইখিনি চামো সদ কাটি মোৰ পেট কাটি মোৰ বাঁহ মূৰা কাটি মোৰ দাড়ি মূৰা কাটিব বান বান লিংগৰো কাটি মই বহু বহু অব্যাধি চৰি উ ব্যাধিষ্ট কাটি মই বহু দৃষ্টি কাটি মই পুৰাজনৰ সদ মন্ত্ৰ যাম কাঠ কাঠ বলিহঁতে গোটেই কোটি বান এই মন্ত্ৰটো আপোনালোকে পানীত চাৰি প্ৰতিবাৰ এই মন্ত্ৰটো তিনিবাৰ পঢ়িব লাগে আৰু তিনিবাৰত প্ৰতিবাৰতে এবাৰ এবাৰ সুখ দিব লাগে যেতিয়া চাব আপোনালোকৰ নাজৰ দোষ বান কটা সেইবোৰ সকলো সমস্যা দূৰ হ'ব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শুনিছে আৰু এবাৰ মই মন্ত্ৰটো আপোনালোকক কৈ দিছোঁ দ্বিতীয়বাৰৰ বাবে কাটৰি কাটো বহুত সৰু মাৰে কাটিৰি কৰিছোঁ মোৰ ওপৰত কৰিম যিখিনি কথা মই গোট সেইখিনি সেইখিনি যিখিনি কথা মই সেইখিনি গোট কাটিম আৰু পেট কাটিম বাঁহ মৰা কাটিম বহি চব দাড়ি মৰা কাটিম আৰু বান্ধি